নমস্কাৰ, মোৰ লগত আছে সদৌ অসম ছাত্ৰ সন্থাৰ নৱনিযুক্ত সাধাৰণ সম্পাদক শংকৰজ্যোতি বৰুৱা। প্ৰথমতে আপোনাক টাইমেটলৈ স্বাগতম জনাইছোঁ আৰু শুভকামনা জ্ঞাপন কৰিছোঁ। ধন্যবাদ, ময়ো টাইমেটৰ জৰিয়তে সকলোকে ধন্যবাদ জ্ঞাপন কৰিছোঁ সদৌ অসম ছাত্ৰ সন্থাৰ দৰে এটা সংগঠনৰ গুৰু দায়িত্ব দিয়াৰ বাবে আৰু সকলোৰে সহায় সহযোগিতা কামনা কৰিছোঁ। সদৌ অসম ছাত্ৰ সন্থাৰ আজি আপুনি এটা গুৰু দায়িত্বত ভৰি তোলে, কাণ পাতি ল'ব লাগিব আপুনি সদৌ অসম ছাত্ৰ সন্থাৰ এটা নেতৃত্বৰ। এই সময়ত আপুনি কেনেদৰে লক্ষ্য আৰু উদ্দেশ্য আগত ৰাখি সদৌ অসম ছাত্ৰ সন্থাক নতুনত্ব দিবৰ কাৰণে চেষ্টা কৰিব? নিশ্চিতভাৱে সদৌ অসম ছাত্ৰ সন্থাক এটা সামূহিক চিন্তাৰে পৰিচালিত সংগঠন। ইয়াত বিভিন্ন ছাত্ৰকৰ্মীৰ মনৰ যিবিলাক ভাৱ, মনৰ যিবিলাক চিন্তা, সেই চিন্তাবিলাক সামূহিক ৰূপত প্ৰতিফলিত হয় আৰু তাৰ পৰা সেই চিন্তাবিলাকৰ পৰা আচলতে বীজ অংকুৰিত হৈ সদৌ অসম ছাত্ৰ সন্থাই সদায় কাম কৰি আহিছে। বৰ্তমান সময়ত সদৌ অসম ছাত্ৰ সন্থা যিহেতু ছাত্ৰ ছাত্ৰীসকলৰ এটা সংগঠন, গতিকে আমি শৈক্ষিক ক্ষেত্ৰত প্ৰথমে গুৰুত্ব দিব লাগিব। কাৰণ আমি এই কৰোণা মহামাৰীৰ সময়ত এটা কথা উপলব্ধি কৰিলোঁ যে কৰোণা মহামাৰীয়ে আচলতে আমাৰ শিক্ষাৰ ফোপোলা স্বৰূপটো আচলতে দেখাই দিলে, যে পুৰণিকলীয়া শ্ৰেণীকোঠাৰ শিক্ষাৰ বাহিৰে যে আমাৰ ছাত্ৰ ছাত্ৰীসকলৰ শৈক্ষিক ভৱিষ্যত যে অন্ধকাৰ, এই কথাটো আচলতে কৰোণা মহামাৰীয়ে প্ৰতিপন্ন কৰিলে। গতিকে আমি এটা কথা আচলতে নিশ্চিত কৰিব লাগিব যে যেনেকুৱা ধৰণৰ প্ৰতিবন্ধকতা নাহক কিয়, আমি আচলতে কেনেদৰে এই ইয়াৰ সৈতে আচলতে মোকাবিলা কৰিম, এই ব্যৱস্থাসমূহৰ এটা দীৰ্ঘম্যাদী পৰিকল্পনা কৰিব লাগিব আৰু যাৰ যি দীৰ্ঘম্যাদী পৰিকল্পনা আচলতে আমাৰ হাতত অভাৱ। গতিকে শিক্ষাৰ ক্ষেত্ৰত কোনো ত্ৰুটি নোহোৱাকৈ আখোৱাপূৰ্ণ শিক্ষা ব্যৱস্থাত থকা আখোৱাসমূহ দূৰ কৰি এটা দীৰ্ঘম্যাদী পৰিকল্পনা প্ৰস্তুত কৰিব লাগিব আৰু এই ক্ষেত্ৰত সমগ্ৰ অসমৰ শিক্ষাবিদ, সমগ্ৰ অসমৰ বয়োজ্যেষ্ঠ ব্যক্তিসকল, ছাত্ৰ ছাত্ৰীসকলৰ পৰামৰ্শ ল'ব লাগিব আৰু আমি আশা কৰিছোঁ যে শিক্ষাৰ ক্ষেত্ৰত এটা দীৰ্ঘম্যাদী পৰিকল্পনা লৈ আমি সদৌ অসম ছাত্ৰ সন্থাই কাম কৰিব লাগিব। ইয়াৰ লগে লগে অসমৰ যিবিলাক জাতীয় জীৱনৰ সমস্যা আছে, যিবিলাক সমস্যাই অসমীয়া জাতিটোক কোঙা কৰি আহিছে, যিবিলাক সমস্যা অসমীয়া জাতিটোৰ ওপৰত জোৰ জবৰদস্তি দিল্লী দিছপুৰে জাপি দিব বিচাৰিছে, সেই সমস্যাবিলাকৰ লগত আপোচহীনভাৱে আমি সদায় সংগ্ৰাম কৰি যাম আৰু ৰাইজে আমাক যেনেকৈ পৰিচালিত কৰে, ৰাইজে আমাক যেনেকৈ পৰামৰ্শ দিয়ে আমি তেনেকৈ কাম কৰি যাম। কাৰণ এটা কথা স্পষ্ট যে ৰাইজৰ কাৰণে সদৌ অসম ছাত্ৰ সন্থা সদায় বুকুৰ আপোন। যেতিয়া আমি কিবা এটা কাম আচলতে শুদ্ধকৈ নকৰোঁ তেতিয়া ৰাইজে আমাক সমালোচনা কৰে আৰু সেই সমালোচনাক আমি ধনাত্মক সমালোচনা হিচাপে লওঁ আৰু তাক আমি আচলতে সমালোচনাখিনিক আমি কাৰ্যত পৰিণত কৰিবৰ কাৰণে চেষ্টা কৰোঁ, তেতিয়া আচলতে ৰাইজে আমাক ভাল পায় আৰু ৰাইজে আমাৰ ওপৰত আশা কৰে, সেইকাৰণে বিভিন্ন সময়ত সমালোচনা কৰে আৰু ভাল কাম কৰিলে শলাগ লয়। গতিকে ৰাইজৰ আশা, ছাত্ৰ ছাত্ৰীসকলৰ আশা, এই সকলোবিলাক পূৰণ কৰিবৰ কাৰণে সদৌ অসম ছাত্ৰ সন্থাত এজন নিষ্ঠাৱান কৰ্মী হিচাপে বা নৱনিৰ্বাচিত সাধাৰণ সম্পাদক হিচাপে আমি দায়িত্ব পালন কৰি যাম। আপোনাৰ যিহেতু এটা গুৰু দায়িত্ব দিয়া হৈছে, কা আন্দোলনখনৰ ভৱিষ্যত কি হ'ব? নিশ্চিতভাৱে কা আন্দোলনখন আচলতে সদৌ অসম ছাত্ৰ সন্থাই আমি পৰিকল্পিতভাৱে গণতান্ত্ৰিক প্ৰক্ৰিয়া কৰি আছিলোঁ আৰু বিশেষভাৱে ডিব্ৰুগড় জিলা ছাত্ৰ সন্থাৰ যেতিয়া সম্পাদক আছিলোঁ তেতিয়া চকী ডিঙি খেলপথাৰ এটা বিশাল কা আন্দোলন হৈছিল আৰু যিটো সমগ্ৰ অসমত প্ৰভাৱ পৰিছিল আৰু সেই সময়ত আমি উক্ত কা আন্দোলনটো তাত আয়োজন কৰিছিলোঁ। ইয়াৰ লগে লগে সমগ্ৰ ডিব্ৰুগড় জিলাত, বিশেষকৈ উজনি অসমৰ ডিব্ৰুগড় জিলাত যিকেইটা কা আন্দোলন হৈছিল আমি ব্যাপক ৰূপত সেই কা আন্দোলনকেইটা গঢ়ি তুলিছিলোঁ আৰু পৰৱৰ্তী সময়ত কৰোণা মহামাৰীৰ কাৰণে কা আন্দোলন কিছু পৰিমাণে স্তিমিত হৈছিল কিন্তু পুনৰ প্ৰতিনিধিসভাত এই বিষয়টো চূড়ান্ত হৈছে যে কা ছাত্ৰ সন্থাৰ কোনো ছাত্ৰ সন্থাই কেতিয়াও মানি নলয়, ইয়াক ছাত্ৰ সন্থাই বিৰোধিতা কৰি যাব আৰু আহি থাকিবলগীয়া দিনত কা আন্দোলনখন অধিক তীব্ৰতৰ হ'ব আৰু অসমীয়া ৰাইজে যিটো বস্তু মানি ল'ব বিচৰা নাই সেই বস্তুটো কাহানিও নামানে, সেই কথা দিল্লী আৰু দিছপুৰক জনাই দিব লাগিব। কা আন্দোলনৰ গইনালৈয়ে সদৌ অসম ছাত্ৰ সন্থা আৰু অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদে এটা নতুন ৰাজনৈতিক দল ইতিমধ্যে গঠন কৰিছে তেওঁলোকৰ গৰ্ভত। গতিকে এই যিটো ৰাজনৈতিক দল, এই দলটোৰ লগত আছুৰ সম্পৰ্ক আপুনি কেনেধৰণে আগবঢ়াই নিব? আচলতে কাৰ গইনা লৈ বুলি মই কথাটো ক'ব বিচৰা নাই। সেই সময়ত ৰাইজৰ মত আছিল যে এটা বিকল্প শক্তি লাগে, কাৰণ ৰাইজে কংগ্ৰেছৰ ওপৰত বিশ্বাস কৰিব নোৱাৰে, বিজেপিৰ ওপৰত বিশ্বাস কৰিব নোৱাৰে, গতিকে বিকল্প কি? ৰাইজৰ হাতত বিকল্প যেতিয়া নাছিল ৰাইজে বিকল্পৰ কথা চিন্তা কৰিলে আৰু ৰাইজৰ সেই চিন্তাক প্ৰতিফলিত কৰিছিলে সদৌ অসম ছাত্ৰ সন্থা আৰু জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদে। গতিকে ৰাইজৰ চিন্তাক প্ৰতিফলিত কৰি এটা দল গঠনৰ কাৰণে এখন কমিটি বনাই দিয়া হৈছিলে বিশিষ্ট শিক্ষাবিদসকলক লৈ, বিশিষ্ট ব্যক্তিসকলক লৈ আৰু সেই কমিটিখনে এটা দলৰ জন্ম দিছে আৰু দলটো বৰ্তমান পৰিচালিত হৈ আছে। গতিকে সদৌ অসম ছাত্ৰ সন্থাই, সদৌ অসম ছাত্ৰ সন্থাৰ যি অৰাজনৈতিক চৰিত্ৰ, সেই চৰিত্ৰ অক্ষুণ্ণ ৰাখি কাম কৰি যাব আৰু দলে দলৰ কাম কৰি যাব। গতিকে এটা কথা স্পষ্ট যে ৰাইজৰ চিন্তাক কেৱল সদৌ অসম ছাত্ৰ সন্থাই আগবঢ়াই দিছিল আৰু দল হিচাপে আৰু সদৌ অসম ছাত্ৰ সন্থা হিচাপে পৰিচালিত হ'ব। সদৌ অসম ছাত্ৰ সন্থাই নৱপ্ৰজন্মক বিশেষকৈ অগ্ৰাধিকাৰ দিয়াৰ কথা কৈ থাকে কিন্তু দেখা পোৱা গৈছে এইবাৰত অকল আপুনিহে কৈছে, নতুন মুখ আহিব কিন্তু অকল আপুনিহে আহিলে।
নিশ্চিতভাৱে আপুনি সদৌ অসম ছাত্ৰ সন্থাৰ কেন্দ্ৰীয় সমিতি যদি চাই, এইবাৰ সদৌ অসম ছাত্ৰ সন্থাৰ প্ৰায় কেইখন কেন্দ্ৰীয় সমিতিৰ মুখে নতুন কেইবাখনো নতুন মুখ আহিছে আৰু এই নতুন কাৰ্যনিৰ্বাহক সদস্যসকলক লৈ আমি অনাগত দিনত আগুৱাই যাম। আমি আশা ৰাখিছোঁ যে সদৌ অসম ছাত্ৰ সন্থাই অগ্ৰজসকলক শ্ৰদ্ধা কৰে আৰু অনুজসকলক বাট এৰি দিয়াৰ যি চিন্তা বা পৰিকল্পনা ইতিমধ্যে গ্ৰহণ কৰিছে তাৰ যুক্তিসংগত আৰু ইতিমধ্যে সংবিধান সংশোধন হৈছে যে তিনি বছৰৰ ভিতৰত অধিৱেশন অনুষ্ঠিত কৰিব লাগিব আৰু অনুজসকলক যিসকল উঠি অহা ছাত্ৰকৰ্মী আছে তেওঁলোকক বাট এৰি দিব লাগিব সংগঠনৰ দায়িত্ব ল'বৰ কাৰণে। আৰু এই কথাখিনি আচলতে সকলো কৰ্মীয়ে আচলতে সংশোধন প্ৰক্ৰিয়াত অনুমোদন জনাইছে আৰু সংশোধন হৈছে, গতিকে অহা বছৰৰ পৰা এই কথাখিনি আচলতে প্ৰযোজ্য হ'ব। গতিকে মই ভাবিছোঁ যে সদৌ অসম ছাত্ৰ সন্থাত প্ৰত্যেকগৰাকী ব্যক্তিয়ে নিজৰ যি প্ৰতিভা, নিজৰ যি দক্ষতা সেই আৰু নিজৰ যি নেতৃত্ব, সেই নেতৃত্ব সবলৰূপে অসমবাসী ৰাইজৰ আগত প্ৰতিফলিত কৰিবলৈ পাৰিব। যিসমূহ অসমৰ ৰাজনৈতিক দল আছে তেওঁলোকে কৈ থাকে যে আছু এতিয়া ৰাজনৈতিক দললৈ পৰিণত হৈছে, গতিকে আপুনি নৱজাগৰণ আনিবৰ কাৰণে চেষ্টা কৰিবনে? নিশ্চিতভাৱে যিসকলে কৈ থাকে তেওঁসকলে আচলতে কি ভিত্তিত কয় কথাটো নাজানো, কাৰণ সেই অসম জাতীয় পৰিষদৰ কথাবিলাক যেতিয়া আহে তেতিয়া আচলতে ৰাজনৈতিক দল বুলি কৈ থাকে আৰু সেই এগৰাকী বিশেষ ব্যক্তিয়ে কৈ থাকে যিগৰাকী হতাশাত ভোগা ব্যক্তি বুলি ইতিমধ্যে আমি অভিহিত কৰিছোঁৱে। গতিকে সেইগৰাকী ব্যক্তি আচলতে ৰাজনৈতিক বুলি কৈ থাকিলে সদৌ অসম ছাত্ৰ সন্থা কেতিয়াও ৰাজনৈতিক হৈ নাযায়, কাৰণ সদৌ অসম ছাত্ৰ সন্থাই নিজৰ অৰাজনৈতিক চৰিত্ৰ অক্ষুণ্ণ থাকি জনসাধাৰণৰ ৰাইজৰ অভিভাৱকত্বত কাম কৰি আছে। কাৰণ সদৌ অসম ছাত্ৰ সন্থাৰ কোনো হাইকমাণ্ড নাই, শিক্ষাগুৰুসকল আমাৰ ৰাইজে হাইকমাণ্ড, গতিকে ৰাইজে যেনেকৈ আমাক আগবঢ়াই লৈ যাব, শিক্ষাগুৰুসকলে যেনেকৈ আমাক আগবঢ়াই লৈ যাব আৰু ছাত্ৰ ছাত্ৰীসকলৰ মনৰ যিটো চিন্তা, সামূহিক যিটো চিন্তা, সেই চিন্তাৰে আমি সদৌ অসম ছাত্ৰ সন্থা পৰিচালিত হ'ম। আপুনি আছুক ভাল পায়, আছুক কিয় ভাল পালে? আপুনি কেতিয়া জইন কৰিছিলে আছুত আৰু ভাবিছিলেনে সেইদিনা যে এনেকুৱা এটা মই আছুৰ সবল নেতৃত্ব কাণ পাতি ল'ব লাগিব? নিশ্চিতভাৱে সদৌ অসম ছাত্ৰ সন্থাত মজিয়াখনত, পবিত্ৰ মজিয়াখনত ভৰি থ'বলৈ পোৱাটো আচলতে এটা সৌভাগ্যৰ কথা আৰু আমি বিদ্যালয় পৰ্যায়ৰ পৰা সদৌ অসম ছাত্ৰ সন্থাৰ লগত জড়িত হৈছোঁ, পৰৱৰ্তী সময়ত মহাবিদ্যালয় পৰ্যায়ত জড়িত হৈছোঁ, ছাত্ৰ একতা সভাৰ লগত জড়িত হৈছোঁ, পৰৱৰ্তী পৰ্যায়ত বিশ্ববিদ্যালয় পৰ্যায়ত আমি ছাত্ৰ সন্থাৰ লগত বেছি ঘনিষ্ঠভাৱে জড়িত হৈছোঁ, তাৰ পৰৱৰ্তী পৰ্যায়ত জিলা ছাত্ৰ সন্থাৰ দুবাৰকৈ সাধাৰণ সম্পাদকৰ দায়িত্ব গ্ৰহণ কৰিছোঁ, গতিকে এটা দীঘলীয়া পৰিক্ৰমা সদৌ অসম ছাত্ৰ সন্থাত। গতিকে সদৌ অসম ছাত্ৰ সন্থাটো আচলতে অন্তৰকৰণে ভাল পাওঁ, ইয়াৰ যিবিলাক আদৰ্শ, ইয়াৰ যিবিলাক কৰ্ম আৰু ইয়াত যিটো সামূহিক চিন্তা, জাতি ভেদ বৰ্ণ ভাষা ধৰ্ম নিৰ্বিশেষে কেৱল ছাত্ৰ শব্দটোৰ ওপৰত গুৰুত্ব দিয়া হয়, যিটো ছাত্ৰ শব্দটোৰ কোনো সম্প্ৰদায় থাকিব নোৱাৰে, ইয়াৰ কোনো ভাষা থাকিব নোৱাৰে, আচলতে ই এটা ফেটাৰ্নিটিক প্ৰতিনিধিত্ব কৰে। গতিকে এই ছাত্ৰ সন্থাৰ যিটো কেৰেক্টাৰ, ছাত্ৰ সন্থাৰ যিটো ছেকুলাৰিজিম কেৰেক্টাৰ, এইটো মই ভাবোঁ যে ভাৰতবৰ্ষ আনকি পৃথিৱীৰ কোনো সংগঠন এনেকুৱা নাই বুলি মই ভাবোঁ। গতিকে সদৌ অসম ছাত্ৰ সন্থাক মই মনে প্ৰাণে ভাল পাওঁ আৰু এই সংগঠনটোৰ লগত জড়িত হ'বলৈ পাই নিশ্চয় মই আনন্দিত হৈছোঁ আৰু মনত কেতিয়াও ভবা নাযায় আচলতে সদৌ অসম ছাত্ৰ সন্থাৰ ইমান গুৰু দায়িত্ব যে ল'ব পাৰিম বুলি, কাৰণ সদৌ অসম ছাত্ৰ সন্থা সামূহিক চিন্তাৰে পৰিচালিত এটা সংগঠন, ইয়াত দায়িত্ব বিচাৰিলে পোৱা বস্তু নহয়, দিলে লোৱা বস্তু। আৰু ঠিক সেইদৰে আজিও প্ৰতিনিধি সভা আৰু কাৰ্যনিৰ্বাহক সভাই আমাক সদৌ অসম ছাত্ৰ সন্থাৰ সাধাৰণ সম্পাদকৰ দায়িত্ব প্ৰদান কৰিছে আৰু আমি সেই দায়িত্ব মূৰ পাতি লৈছোঁ আৰু অনাগত দিনত সদৌ অসম ছাত্ৰ সন্থাক গতিশীল ৰূপত প্ৰদান কৰিবৰ কাৰণে চেষ্টা কৰিম। লুৰিণজ্যোতি গগৈ, প্ৰাক্তন সদৌ অসম ছাত্ৰ সন্থাৰ সাধাৰণ সম্পাদক, আপোনাৰ লগত যথেষ্ট ঘনিষ্ঠ, গতিকে এনে প্ৰেক্ষাপটত কালি যিখিনি তেওঁ ভাষণ দিছিলে মঞ্চত তুলিয়াজনৰ আপোনাৰ এই অধিৱেশনতে বহু আৱেগিক হৈ পৰিছিল। সদৌ অসম ছাত্ৰ সন্থাৰ কাৰণে এটা সম্পদ হৈছে লুৰিণজ্যোতি গগৈ ডাঙৰীয়া আৰু বিশ্ববিদ্যালয় পৰ্যায়ৰ পৰা আমি লুৰিণজ্যোতি গগৈ ডাঙৰীয়াৰ লগত কাম কৰিছোঁ আৰু আপোচিনভাৱে জাতিটোৰ কাৰণে কেনেকৈ কাম কৰিব পাৰি, শৈক্ষিক ক্ষেত্ৰবিলাকত কেনেকৈ পৰিৱৰ্তন আনিব পাৰি, নতুন নতুন পাঠ্যক্ৰমৰ কথা, এইবিলাক আলোচনা আমি বিশ্ববিদ্যালয় পৰ্যায়ত তেখেতৰ লগত কৰিছিলোঁ আৰু তেখেতে আমাক আচলতে আগুৱাই লৈ গৈছিল, আমাৰ অগ্ৰজ আছিল বিশ্ববিদ্যালয়ত তেখেতক, গতিকে তেখেতক খুব সন্মান কৰোঁ আৰু এটা কথা তেখেতে স্পষ্ট যে তেখেতে ৰাইজক যি কথা দিয়ে বা ৰাইজৰ আগত যিখিনি কথা প্ৰকাশ কৰে সেই কথাখিনি আচলতে আখৰে আখৰে প্ৰমাণ কৰি দেখায়। তেখেতে ৰাইজক কৈছিল যে সদৌ অসম ছাত্ৰ সন্থাক মই ত্যাগ কৰিম আৰু নৱপ্ৰজন্মৰ কাৰণে মই বাট মোকলাই দিম আৰু কালি সেই কথাটো ৰাইজৰ আগত তেখেতে বক্তব্য ৰাখিটো প্ৰমাণ কৰি দিছে যে তেখেতে মুখেৰে যিখিনি কথা কয় সেই কথাখিনি কাৰ্যত পৰিণত কৰে। গতিকে সদৌ অসম ছাত্ৰ সন্থাত থাকোঁতে তেখেতক ৰাইজে যেনেকৈ আস্থা আৰু বিশ্বাসত লৈছিল, মই আশা কৰিছোঁ যে আহি থাকিবলগীয়া দিনতো তেখেতক ৰাইজে আস্থা আৰু বিশ্বাসত ল'ব আৰু তেখেতক আগুৱাই দিব। সদৌ অসম ছাত্ৰ সন্থাক লুৰিণজ্যোতি গগৈয়ে কি দিলে বুলি ভাবে আপুনি? সদৌ অসম ছাত্ৰ সন্থাক লুৰিণজ্যোতি গগৈয়ে তেখেতৰ মূল্যৱান সময় দিলে আৰু সদৌ অসম ছাত্ৰ সন্থাক এটা নতুন ৰূপ দিলে, বহু ক্ষেত্ৰত সদৌ অসম ছাত্ৰ সন্থাক পৰিৱৰ্তন কৰিলে, কাৰণ এটা বস্তু দেখুৱাই গ'ল যে নৱপ্ৰজন্ম আচলতে যিসকল নৱপ্ৰজন্ম উঠি অহা ছাত্ৰকৰ্মীয়ে সদৌ অসম ছাত্ৰ সন্থাক নেতৃত্ব দিব পাৰে সেইসকলক আচলতে বাট মোকলাই দিয়াৰ যিটো কাম সেই কামটো লুৰিণজ্যোতি গগৈ ডাঙৰীয়াই কৰি থৈ গ'ল আৰু লুৰিণজ্যোতি গগৈ ডাঙৰীয়াৰ নেতৃত্বত শিক্ষাৰ ক্ষেত্ৰতেই হওক বা অন্যান্য দিশতেই হওক বা সামাজিক দিশতেই হওক বা অন্যান্য আন্দোলনৰ দিশতেই হওক বিভিন্ন পৰ্যায়ত আচলতে সদৌ অসম ছাত্ৰ সন্থাই গতি লাভ
লাভ করলে আর সেই কারণে আমি কৈছো যে সদৌম ছাত্র সন্থার কারণে লুৰিণজ্যোতি গগৈ ডাঙরিয়া এক সম্পদ আর সেই সম্পদ হেরাও আমার কারণে সচাকই দুর্ভাগ্যজনক কিন্তু এটাই আশা করছো যে সদৌম ছাত্র সন্থার থাকতে রাইজে যে আস্থা আর বিশ্বাস লৈছিল আই থাকবল দিনতো তেখেতক রাইজে আস্থা আর বিশ্বাস লব আপনাকো আস্থা আর বিশ্বাস লব বলে আমার বিশ্বাস আছে কিন্তু আপনি কি প্রতিশ্রুতি দিব যে আসুত নবজাগরণ সৃষ্টি করব কারণে নিশ্চিতভাবে প্রতিনিধি সভায় আমাক আস্থা আর বিশ্বাস লৈছে আর আস্থা আর বিশ্বাস লওয়ার কারণে আমাক দায়িত্ব প্রদান করেছে আর সেই আস্থা আর বিশ্বাসক আগত রাখি আমি কাম করে যাব বিচারিম মই এটাই কথা এই মুহূর্তে কব পাৰো যে অসমীয়া জাতিটোৰ কারণে বা অসমীয়া জাতির যাক সমস্যা আছে সেই সমস্যাবিলাকত আপোচহীনভাবে কোনো আপোচ নকৰাকৈ মাত মাতি যাম আর প্রত্যেক ক্ষেত্রতে রাইজে যে বিচারে তেনে মাত মাতি যাম যেহেতু রাইজর একটা মরমর সংগঠন এই সংগঠনটুক রাইজর মরমর সংগঠন করে রাখবর কারণে যাবে সদৌম ছাত্র সন্থার কারণে করে যাম আর ছাত্র ছাত্রী সকলের যি মনের ভাব ছাত্র ছাত্রী সকলে যে সদৌম ছাত্র সন্থা পরিচালিত হওয়াটা বিচারে তেনে ছাত্র ছাত্রী সকলের সামূহিক চিন্তা পরিকল্পনা সমূহ লো সদৌম ছাত্র সন্থাটুক আগুয়া লই যাম আপনি কথা দিব পারিবনে যে আসু সদায় আসুয়ে সদায় অরাজনৈতিক অক্ষুণ্ণ বজায় রাখব পারিব আসলে নিশ্চিতভাবে নিশ্চিতভাবে সদৌম ছাত্র সন্থার যা অরাজনৈতিক চরিত্র এই অরাজনৈতিক চরিত্র সদায় বর্তি থাকিব আপনি থাকালেকে প্রতিশ্রুতিবদ্ধ নিশ্চিতভাবে সদৌম ছাত্র সন্থা মই থাকালেকে বা কোনোবা থাকালেকে নয় সদৌম ছাত্র সন্থা যেহেতু একটা অরাজনৈতিক সংগঠন আর রাইজে ইয়াক অরাজনৈতিক সংগঠন হিসাবে হয়ে থাকাটা বিচারে গতি সদৌম ছাত্র সন্থা নিশ্চিতভাবে অরাজনৈতিক সংগঠনেই হয়ে থাকবে রাইজে কয় কিন্তু সরকারে তো নক সরকারে তো রাজনৈতিক বলে কে থাকে আসুক আসলে সরকারি পক্ষই সরকারের কারণে আমি আসলে বিরোধীর দরে হয়ে পড়ছো কারণ সরকার কোনো এটা বিরোধী নাই যোধীর ভূমিকা পালন করো সে আমি সদৌম ছাত্র সন্থায় পালন করো গতি আমাক বিরোধী চকুরে চায় আমাক পেশার গ্রুপ হিসাবে নেচায় আমি পেশার দিও কিন্তু আমাক বিরোধী বলে ভাবে গতি বিরোধী বলে ভাবার কারণে বহুখিন কথা কয়ে থাকে সদৌম ছাত্র সন্থাক লো আর সদৌম ছাত্র সন্থাক সমীহ করে সদৌম ছাত্র সন্থাক বিরোধী বলে ভাবে আর সদৌম ছাত্র সন্থাক আসলে এনেকা একটা সংগঠন বলে ভাবে যগঠন কারণে আসলে মূরর কামনি গতি সদৌম ছাত্র সন্থাক লো বিভিন্ন ধরনের কথা বার্তা কয়ে থাকে গতি সরকারি কথাখিন আমি গুরুত্ব দিয়া নাই সদৌম ছাত্র সন্থায় রাইজর কথা মতে চলিব সদৌম ছাত্র সন্থায় আমার শিক্ষাগুরুসকলের কথা মতে চলিব আমার অভিভাবকসকলের কথা মতে চলিব গতি রাইজে আমাক যে আগুয়া লৈ যাব আমি সদৌম ছাত্র সন্থা তেনে আগুয়া যাম আজি আপনার প্রথমটো দিন সাধারণ সম্পাদক হিসাবে গতি আপনি অসমবাসী কি আহ্বান জানাব যে কেনেদরে সদৌম ছাত্র সন্থাক আগুয়া নিব লাগিব সদৌম ছাত্র সন্থার প্রথমে মই ধন্যবাদ জ্ঞাপন করব বিচারিছো সদৌম ছাত্র সন্থার প্রতিনিধি সভা কেন্দ্রীয় সমিতির সভাপতি সম্পাদক উপদেষ্টা আটাইগুলিকে আর ইয়ারে ধন্যবাদ জ্ঞাপন করম সদৌম ছাত্র সন্থার সপ্তদশ অধিবেশন আয়োজন করা চলাকটকীবাসী রাইজ আর দুলিয়াজানবাসী রাইজক যিয়ে আতুন টুকারিক এই অধিবেশনখানি আয়োজন করলে এই গাঁওবাসী আর সমগ্র আপ্যায়ন করলে আর সমগ্র এই দুলিয়াজানের একটা দৃষ্টান্ত প্রদান করলে যে সদৌম ছাত্র সন্থার অধিবেশন কেন হয় সাম্প্রদায়িক বিভেদকামিক রাজনীতির সময়ত একটা সমন্বয় বার্তা ইয়ারপা প্রেরণ করলে গতি আমি গৌরব অনুভব করছো আর সদৌম ছাত্র সন্থার কর্মী হিসাবে সদায় এই চলাকটকীবাসী রাইজ আর দুলিয়াজানবাসী রাইজর ওসর আমি ঋণী হয়ে থাকি গতি থাকবল দিন সদৌম ছাত্র সন্থাক কেন আগুয়া লৈ গেলে রাইজর মাজত আসলে অধিক আস্থা পাব বা রাইজে আমাক কেন আকালি লব এই কথাখিনির উপরতে গুরুত্ব প্রদান করি আর এই কথাখিনির ক্ষেত্রে দিহা পরামর্শ আমি রাইজরপা কামনা করছো যাতে সদৌম ছাত্র সন্থাক অধিক গতিশীল রূপত আগুয়া লৈ যাব পাৰো।